কবিতা শিরোনাম ককাতানা শ্রদ্ধা, কবি দীপিকা মিধি, শঙ্করদেৱ শিশু বিদ্যা নিকেতন ৰামদিয়া। ও আইতা, তোমাৰ ওচৰত ইমান ৰঙাবোৰ কোনে সানি দিলে? আৰু তোমাৰ গালত কোনে আচোৰা আচুৰি কৰিলে? নাও মাজনী, কোনো আচোৰা নাই, সময়েহে আচোৰা আচুৰি কৰিলে। কোনেও ওঠত ৰঙো সানি দিয়া নাই, গোৱা খুন্দি খাইছো যে লাগি ওঠত ৰঙা দাদা। অহে, তোমাক ধুনীয়া দেখিছো, চাফা শুদ্ধ বৰ্ণৰ সাজ পিন্ধি গা পা ধুই যেতিয়া ককা আৰু তুমি গোসাঁই ঘৰলৈ যাব ওলোৱা, ইটো লাগে সিটো দিয়া শেষৰ লগাই যোৱা, আহি মা প্ৰসাদখিনি সকলোকে মাতি ভগাই দিয়া, তোমাৰ এইবাৰ সঁচাকে অতুলনীয়। সেই সময়খিনিৰ ব্যস্ততা চাই মোৰ খুব ভাল লাগে, প্ৰাৰ্থনা প্ৰবচন নীতি কথাই হৃদয় ভৰাই সকলো ফালৰ পৰা পাও সুৰক্ষা, আশীৰ্বাদ হিচাপে তোমালোকৰ হাত সদায় আমাৰ মূৰৰ ওপৰত, দিনে কণ্ঠৰে আজিও কৰিছো চৰণ সেৱা, অনাগত দিনবোৰ সুখে সন্তোষে হাঁহি ধেমালিৰে পাৰ হওক তাৰেই কামনা। হে ভগৱান, তুমি মোৰ কাটৰ প্ৰাৰ্থনা শুনি আমাৰ ককা আইতাক ভালে কুশলে ৰাখিবা। আজি দিনটো হাতযোৰ কৰি আকৌ কৈছো ভগৱান, ককা আইতাক পৰহ পাবলৈ কুশলে ৰাখিবা, নিশ্চয় কুশলে ৰাখিবা, নিশ্চয় ৰাখিবা। নমস্কাৰ।